Aro finally amar guest zone loi aisu moi aro tumi ba adore kane dori dori aise aro maya ba loi ailo aro maya bar special kori aji jeto jane aji mitabot koi aisu tetira porai aro baki khini ami tate jakine dekhoi asu ki man hel ki man gol ki man har moron hol hisab kori salu hator anguli he kholgoni phori anguli palu pon prothome sagotam janaisu celeb blog channel loi aru aji jehto phokabitha youtuber meetup 4 bosor otikrom koribo olaise aru bishekke pratik bosore komol dai etu prochesta hatot loise aru gote khini amar mor backsare nishchoi dekhise gote khini amar yate খানা সোনা বনাই আছে প্লাস গোটেখিনি আহিছে আৰু ইয়াত স্পেশালকে কব গলে যেটো ফকাবিঠা মিটআপত আমি জি ইমান বছৰে মানে বছৰটো গোটেই হোৱাটছএপত বা ইউটিউবত লাগ পাই দেখো আৰু হেখিনি ফেমিলি মেম্বাৰ নিছিনা হৈ গৈছে আৰু তেওঁ লোকক যেতিয়া একলগে কাখত লগ পাম বহুত বেছি ভাল লাগে আৰু আজি প্ৰতি বছৰৰ দৰে এবাৰো আমি ওলাই আহিছো আৰু এবাৰ ওলাই আহিছো আমি নারেংগীৰ পৰা অলপ ভিতৰত আহি যেটো পানীখাটি চাৰিআলি আৰু পানীখাটি চাৰিআলিৰ একেবাৰে কাখতে যেটো লোহিতৰ পাৰত ব্ৰহ্মপুত্ৰৰ পাৰতে আছো আমি বৰ্তমান আৰু ইয়াৰ পিছফালে জিন্তুদা আছে গোটেইবোৰ লাগি আছে ধুনীয়াকে আৰু ইয়াকে বাহকল আছে বাহকলে বহুত দূৰ দূৰৰ পৰা আহিছে গোটেইকেইটাৰ লগত চিনাকি কৰি দিয়াৰ কাৰণে চেষ্টা কৰি যাম আৰু ইভাগে আমাৰ ৰান্ধনী হালত তাতে খানা বনাই আছে আৰু তালৈ মই গৈ আছো এইবাৰ ৰান্ধনী কি বনাব আজি আমাৰ স্পেচিয়েল কি হ'ব আজিৰ দিনটোত গোটেইখিনি আপোনালোকক দেখাবলৈ নিশ্চয় চেষ্টা কৰিম আমাৰ সমূহত দেখিছে ইয়াতে বৰ্তমান চাহৰ ব্যৱস্থা কৰা গৈছে আৰু স্পেচিয়েল কৰি আমাৰ আজি এখেতসকলে আজি কুকমেন হয় আমাৰ যোনটো আজি মিটআপত এজন আৰু এই দাদা এজন আছে বহুত ৰাতিপুৱাৰ পৰা কষ্ট কৰি আছে আৰু এজন দাদাৰ বৰ্তমান দেখিছে ইয়াতে খানা বনাত পূৰা ব্যস্ত দাদা অলপ যদি আপোনাৰ অলপ যদি সময় হয় আপুনি এটা কথা কওক আজি আমাৰ যিহেতু ফকাবিঠা মিটআপত আপোনাক নিমন্ত্ৰণ কৰি অনা হৈছে ইয়াতে কুক হিচাপত হ'লে আপুনি মানে আজি কেনেকুৱা মানে ভাবিছে খানা স্পেচিয়েল কি বনাব হাঁহৰ মাংস চিকেন মাছ আছে মানে আজিৰ বিশেষ স্পেশাল হাওৰ মাংখ হাওৰ মাংখ স্পেশাল আৰু লগতে চিকেন থাকিব চিকেন থাকে বকক মুটা আছে হাওৰ লগত হয় মুই ঘণ্টা আছে হয় মাছ আছে আৰু শুনা পাইছো কমলদাৰ মুখৰ পৰা আপুনি বহুত ধুনিয়া মানে খানা বনাই বলে থাকে মই তো খানা বনা থাকি থাকে বেছি ভাগ হেতুয়ে কাম মই ঠিক আছে আমি নিশ্চয় খাই কিনে আপোনাক জনাম কেনুগা হয় আৰু দাদাই দাদাৰ মুখৰ পৰা শুনিলো ইয়া আপোনাৰ দাদাৰ নামটো ৰমেশ দাস হয় যদি আপোনাৰ খানা আমি ভাল পাও আৰু নিশ্চয় আমি যেতিয়া আজি গটেখিনি ইউটিউবারে আছো ইয়াতে আৰু গটেবোৰ বাহকলো আছে হলে যদি আপোনাৰ খানা ভাল পাও আমি আপোনাৰ মানে দৰ্শক জনাম আৰু বুলি খানা ভাল আছে আৰু আপোনাক যদি বিচাৰে তেতিয়া আপোনাক কন্টেক্ট কৰিলে নিশ্চয় পাব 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 কোনোবা হয়তো পিকনিকত বা কোনোবা হেনুকা ধৰণৰ ঠিক আছে ন ঠিক আছে আমি নিশ্চয় দাদাই ক'লে আজি স্পেচিয়েল হাওৰ মাংস আছে আৰু এয়া জিন্তু শৰ্মা যিহেতু জানে আপোনালোকে বহুত ডাঙৰ এটা ইউটিউবাৰ হয় তেখেতে ভাল ছাবস্ক্ৰাইব লৈ কিনে বহি আছে বহুখিনি মৰম পাইছে দৰ্শকৰ পৰাই নমস্কাৰ প্ৰথমে কেনেকুৱা তোমাৰ খবৰ বহুদিনৰ মূৰত লগ পাইছোঁ এবছৰ হৈ গ'ল হয় যিহেতু আমি এটা ফেমিলি মেম্বাৰ দৰে থাকোঁ মানে হোৱাটছএপত ইউটিউবত লগ পাওঁ আৰু আজি এবছৰৰ মূৰত যেতিয়া একলগত লগ হওক বহুত বেছি ভাল লাগে হয়নে নহয় বহুত বেছি ভাল লাগে বৰ্তমান কেনেকুৱা চলি আছে কাম কেনেকুৱা চলিছে ইউটিউবত মোটামুটি ইউটিউবৰ ঠিক ঠাক যেতিয়া টাইম পাওঁ টাইম মিলাই পেলাই দি আছোঁ ইউটিউবত ভিডিঅ' আৰু নতুন ভিডিঅ' কিবা আহিব লগা আছে নেকি এনেকুৱা স্পেচিয়েল ভিডিঅ' ক'ৰবাত এটা ট্ৰিপ প্লেন কৰি আছোঁ কেইদিনমান পিছত মই শুনিছোঁ কিবা ৰাইড কৰিবা বুলি শুনিছোঁ হয় নেকি লাডাখ মটো ব্লগ বা লাডাখ চাৰে যোৱাৰ প্লেন কৰিছে ন পিছত আৰু এইখনেই হ'ল আমাৰ ফকাবিঠা মিটআপৰ বেনাৰখন ফাইনেলি আমাৰ গেষ্ট জন লৈ আহিছোঁ মই আৰু তুমি বা আদৰাৰ কাৰণে দৌৰি দৌৰি আহিছে আৰু মায়া বাক লৈ আহিলোঁ আৰু মায়া বাৰ স্পেচিয়েল কৰি আজি যিহেতু জানে আজি মিটআপত কৈ আছোঁ তেতিয়াৰ পৰাই আমাৰ সন্মানীয় ব্যক্তি কমলদা মেইন ভকাবিঠাৰ মেইন মানুহ আৰু মায়াবাক সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ আৰু এয়া আহিছে গোটেই আমাৰ যিহেতু স্পেচিয়েল গেষ্ট হিচাপত মায়াবা আহিছে আৰু তেওঁক সম্বৰ্ধনা জনাব এখন ফুলন গামোচা দিয়ে কমল ডাঙৰীয়াই ধন্যবাদ আৰু তালিয়া লাগে অলপ বঢ়িয়া মায়াবা আপুনি কি ক'ব এতিয়া আমাৰ ইয়াত মিটআপত আজি আমাক আপোনাক নিমন্ত্ৰণ কৰিছোঁ গোটেইখিনি ইউটিউবাৰে ৰৈ আছে আপোনাৰ লগত কথা পাতিম লগ পাম আজি মানে আপুনি এই নদীৰ ব্ৰহ্মপুত্ৰৰ বুকুৰ মাজত মানে কেনেকুৱা এটা ফিল আৰু আপোনাৰ আচলতে কি ইয়াতে মোক নিমন্ত্ৰণ দিয়াৰ কাৰণে মানে মই বহুত আনন্দিত আৰু সুখী হৈছোঁ আৰু চবতকৈ তোমাকো ধন্যবাদ কাৰণ এনেকুৱা এটা মানে মুহূৰ্তত মোক সমভাগী কৰাবলৈ কাৰণে তুমি যে এইখিনি হেৰি কৰিছা সেইটো কাৰণে মই তোমালোকক
ধন্যবাদ দিছো ঠিক আছে লগতে মোর মায়া প্রিয়া অফিসিয়াল বলি মোর এটা ব্লগ করকে খুলিছো আর বা চ্যানেলটো সকলে সাবো এবাৰ মায়া প্রিয়া কলিতা অফিসিয়াল বলি আছে আপোনাৰ কানে ৰাতিবৰে বৰে ৰৈ আছিল আৰু গটেবৰ আছে আৰু সকলো লগত আপুনি সিনাকি হ'ব পাৰে আৰু মানে কিবা যদি কথা পাতিব হুদিব বিচাৰে বা লগত কথা পাতিব পাৰে মিটআপ ৰিলেটিভ আৰু এয়া চাক মায়াবাই হাল লগে লগে গোটেইখিনি ইউটিউবাৰে তেওঁৰ পৰা সাক্ষাৎকাৰ লৈ আছে এটা জবৰদস্ত চিন হয় সেইটো কাৰণ স্পেচিয়েল স্পেচিয়েল বুলি কৈ আছিলোঁ যদিও তেওঁ অহাৰ পিছতে গোটেইখিনি এনেকৈ কৰাৰ পিছত ভাল লাগে এটা মানে যিহেতু গোটেইবোৰ ইউটিউবাৰ হয় আৰু এয়া চাক এবাৰ বাৰ লগত কথা পাতি আছে আৰু ইভাগে বেকচাৰ দিন খানা চলি আছে আমাৰ বাৰ কাষত আহিছোঁ বা এইবাৰ আমি দেখিছোঁ ৰান্ধে বিৰিয়ানীৰ ৰূপত বা আপুনি কি ক'ব বা আপুনি আপোনাৰ মানে বিলাব দিলে নেকি আপোনাক আপনার দায়িত্ব আপনি পালন করে আছে ঠিক আছে আমি আমি গোটেবর আহি আছো বাৰু আৰু ইয়া আমাৰ আছে মনি এ টু জেড আছে একদম হোৱা কিন্তু তুমি কি বা খোৱাজো কৰি আছে না তুমিও মানে কিবা লিড লৈছে না না এবিলাক দিব লাগিব বঢ়িয়া মানে গোটেইখিনি হৈ গ'ল ন কমপ্লিট হৈ গ'ল ঠিক আছে এনেদৰে বাৰু মই অলপ নদীৰ পাৰৰ চিনবোৰ চাই আছো আৰু এতিয়া আমি খানা খাব লাগিব খানা খোৱা ভিডিঅ' এটা পাব ইয়াৰ পিছতে এয়া ৰুমিবা বহিছে খাব আৰু খোৱাৰ আগতে মেইন ভিডিঅ' মেইন না কি ভিডিঅ' মেইন তাৰপিছত খাম আৰু এয়া চাক এই আমাৰ জিন্তু ডাঙৰীয়া একেবাৰে মানে ভিডিঅ' মেইন বঢ়িয়া আৰু এইবাৰ এই চাকৰ মাজতে আহিলোঁ আমাৰ বিকাশ ব্লগৰ ঘৰত আহিছোঁ বিকাশ ব্লগ এটা বহুত ডাঙৰ ইউটিউবাৰ ক'ব গ'লে আমাৰ যিটো আমাৰ বেহাৰবাৰী আউটপষ্টত মানে ৰিচেণ্টলি ভিডিঅ'বিলাক পাই থাকে একেবাৰে লগতে ঘৰ হয়নে নহয় বেহাৰবাৰী আউটপষ্টৰ লগতে ঘৰ হয় আৰু বিকাশ ব্লগে মানে আজি বহুত ধুনীয়া ধুনীয়া ভিডিঅ' অতিক্ৰম কৰিলে মানে আপোনালোকৰ মাজত আগবঢ়াইছে আৰু বিকাশ তুমি কি ক'বা আজি মিটআপত আহি কিনে কেনেকুৱা এটা বজাৰ বহুত ভাল লাগিল আৰু এই যিহেতু কৰিলে ডাঙৰ ইউটিউবাৰ কিন্তু ডাঙৰ নহয় দেই সৰু ইউটিউবাৰ বহুত সৰু ইউটিউবাৰ মানে বয়সতো সৰুৱে আৰু ইমান ডাঙৰ এইটো আপোনালোকে দিছে গম পায় সেইভাগে আপোনালোকে মৰম দিব আশীৰ্বাদ কৰক বহুত সৰু ল'ৰা হয় আৰু আশীৰ্বাদটো আৰু মৰমটোৱে মেইন বস্তু হয় সঁচাকৈ আপোনালোকে যিমানখিনি মৰম দিছে মানে আগুৱাই লৈ গৈছে সঁচাকৈ ইয়াকো আগুৱাই লৈ যাব কাৰণ মোৰ ফেমিলিবিলাকেও যদি এক চাই ভিডিঅ' কাৰণ সকলোৱে আজি এজনে এজনক ছাপোৰ্ট নকৰিলে কেনেকৈ আগুৱাই যাব পাৰিম হয়নে নহয় আপোনালোকে এইবাৰ এই চাগতে আমি যাম সুমিবা কাষলৈ সুমি টেইলৰিং আপোনালোকে নামটো শুনিছে নিশ্চয় সুমি টেইলৰিং সুমিবা ক'ত আছে বিচাৰি আছোঁ ৰ'ব মানে বহুত দূৰৰ পৰা আহিছে বা মোৰ কাষত আহিছে এতিয়া এইজনে হ'ল সুমি টেইলৰিং মানে যোনটো বাৰ চেনেলৰ নাম আৰু বা অৰ্জুন নামটো আপুনি কৈ দিয়ক সুমি পাঠক হয় আৰু বা বহুত কষ্ট কৰি বহুত দূৰৰ পৰা আহিছে আমাৰ নলবাৰী সত্ৰবাৰী হয় বা আপুনি কেনেকুৱা লাগিলে আজি আহি বহুত বেছি ভাল লাগিছে তোমালোকক লগ পাইছোঁ আৰু চবকে লগ পাইছোঁ বিৰাট বেছি ভাল লাগিছে যোৱাবাৰো মই অহা কথা আছিল কিন্তু কিবা প্ৰব্লেম আহিছে এই চাগতে আমি তেখেতক বিচাৰিম মানে ভিন্দ বুলি মাতিছোঁ যিহেতু ভিন্দ আহক নমস্কাৰ ভিন্দ পোনপ্ৰথমে মোৰ চেনেলত আপোনাক স্বাগতম জনাইছোঁ আৰু আপুনি ইমান কষ্ট কৰি বাক লৈ আহিছে এটা লং জাৰ্ণি ক'ব গ'লে কেনেকুৱা এটা মানে আপোনাৰ ভাল লাগিছে এতিয়া আহিছোঁ ইয়াত তাৰমানে কি যোৱাবাৰো আহিব খুজিছিল কেতিয়া বৰ অসুবিধা হ'ল আজিও অসুবিধা হয় কিন্তু আৰু এইবাৰ ভাবিলোঁ যে অসুবিধা হ'লে যাব লাগিব এনেদৰে যাব লাগিব বহুত বহুত ধন্যবাদ তুমি বাকো বহুত বহুত ধন্যবাদ অবয়সত গোটেইবোৰ একগোট হ'লোঁ আৰু বহুতে বেছি আজি মানে বহুত ধুনীয়া এটা দিন আজি বিশেষকৈ কমলদাক ধন্যবাদ দিব লাগিব আৰু কমলদা জানে কমলদা কিমানখিনি কষ্ট কৰিছে প্ৰত্যেক বছৰে বছৰে তেওঁ লিড লৈ কিনে আজিও বৰ্তমান অৱস্থাত 4 বছৰ অতিক্ৰম কৰিলোঁ নমলদাৰ লগতে আহি পালে আৰু এয়া কমলদা আচ্ছা এইবাৰ আমাৰ ফৰ্ট মিটআপ অনুষ্ঠিত কৰা হৈছে এয়া কাষতে বহুতো আছে আকৌ ইপিনে আকৌ পিকনিক এটা ধুনীয়া ভিউজ এটা আছে আউট গছৰ সেইটো চাইডেও যাব পাৰিব ধুনীয়াকৈ আমি গোটেইখিনি ইয়াতে লগ হৈছো আজি
এয়া পিকনিকৰ টাইম, পিকনিকৰ টাইমত গোটেইখিনি লগ হৈ পেলাই আমি ভকাপিতা মিটআপটো আজি ভকাপিতা মিটআপে আমাক গোটেইখিনিক লগ কৰাইছে ভকাপিতাই মেইন আৰু এয়া জয়ন্তক অশেষ ধন্যবাদ দিলোঁ যোৱাবাৰো আহিছে জয়ন্ত চেলেব ব্লগছ হয় জয়ন্ত যোৱাবাৰো এটেণ্ড কৰিছে গতিকে জয়ন্ত ভকাপিতা মিটআপত পুৰণা মানুহ হৈ গৈছে আমাৰ পাৰাখিনি কষ্ট কৰিছোঁ ৰাতিপুৱা আহি যিখিনি পাৰিছোঁ কৰিছোঁ জয়ন্ত ৰাতিপুৱাই আহিলে ইয়াতে আহি পেলাই ঠাইখিনি প্লেচখিনি ল'লে এনেকুৱাকৈ যথেষ্টখিনি সহায় কৰিছে গতিকে জয়ন্ত চেলেব ব্লগছ হয় আপোনালোকেও ছাপোৰ্ট কৰি যাব আৰু আপোনালোকেও নেক্সট মিটআপলৈকে অংশগ্ৰহণ কৰিব আমি সকলোৱে চা চিনাকি এনেকৈ হ'ম এনেকৈ আমি আগুৱাই যাম ভিউজ যি নহওক আমাৰ ভিউজটো মেইন নহয় আমাৰ আমাৰ ভিউজ মেইন নহয় আমাৰ এই ভকাপিতা মিটআপত যে একত্ৰিত হৈছোঁ আমি এয়া লগ হৈছোঁ চা চিনাকি হৈছোঁ এইটোৱে মেইন কিমান আহিল কিমান গ'ল কিমান হাঁহৰ মৰণ হ'ল হিচাপ কৰি চালো হাতৰ আঙুলি হেখল গনি ভৰিৰ আঙুলি পালো বঢ়িয়া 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 সঁচাই বহুত বেছি ভাল লাগিল কমলদা বহুত অশেষ ধন্যবাদ আৰু এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিলোঁ কিয়নো নেক্সট ইমান দীঘলীয়া নকৰোঁ আৰু নেক্সট ভিডিঅ' এটা আহি আছে আমাৰ ভকাপিতা মিটাবোৰে এইটো গোটেইবোৰ ইউটিউবাৰৰ সাক্ষাৎকাৰবোৰ পাব যদি চাব বিচাৰে ৰখক